Hello dear aspirants and welcome to the official channel of ADRE 24/7 Northeast. Swagadam janaisu সকলকে ADRE 24/7 Northeast official YouTube platform lege with me Shubham Sir, your English faculty here on this platform. Let us get started. Ami aji ADRE karone special focus rakhi pelai logote Assam Police or DME porikhato focus rakhi pelai Ingrazir amar ji daily practice moi ji previous class ot aplo koisilu je etiar pro ami daily ekukhon proshno kakot ei YouTube channel today ami solve korim tare দ্বিতীয়টি ক্লাস লৈছো সো ডেইলি প্র্যাকটিস পেপার নাম্বার 2 আজি এখন চাবলে গৈ আছো নতুন সিলেবাস অনুসাৰি আমাৰ জি কোৱেশ্চন প্যাটাৰ্নস আহিব জানে কোৱাল ডিফিকাল্টি লেভেলৰ কোৱেশ্চনস আহিব গুটেখিনি আজি আমি চাম সো গ্ৰামাৰ ভোকাবুলাৰি কম্প্ৰিহেনশন এই গুটেখিনিকে আমি কভাৰ কৰিবলৈ গৈ আছো দ্বিতীয়টি দিন আজি এই ডেইলি প্ৰ্যাকটিছৰ আমাৰ সন্ধিয়া 5টা বজাৰ টাইমটো আজি জাস্ট আজিৰ কাৰণে যেহেতুকে আজি এপিএসসি মেইনছৰ পেপাৰৰ ডিসকাশন আছিল এসএ পেপাৰ ইত্যাদি গুটেখিনি আজি আমি ডিসকাস কৰি আছিলো সেই কাৰণে সন্ধিয়া 5টা বজাত ক্লাসটো নলৈ পেলাই আজি মই ৰাতি 9টা বজাত লৈ আছো ক্লাসটো ফৰ দোজ অফ ইউ ওয়াচিং লাইভ এই কাৰণে অকল আজিৰ দিনটো কাৰণে লাইভ টাইমিং টু চেঞ্জ হৈছে আদাৰৱাইজ ক্লাস টাইমিংস বৰ্তমান 5 pm এ হৈ আছে এতিয়াও সো ইয়েস দোজ অফ ইউ জয়নিং ইন লাইভ ওয়েলকাম এন্ড দোজ অফ ইউ ওয়াচিং দিস এট লেটাৰ টাইম আহক স্টাৰ্ট কৰো আজি ক্লাসটো স্টাৰ্ট কৰাৰ আগতে সকলোকে কৈলো বিচাৰিছো যোনে আমাৰ ইউটিউব ক্লাসেস চাই আছে আপোনালোকে আমাৰ ADRE সফলতা বেচ 2024 এটো জয়েন কৰিব পাৰে অনলাইন লাইভ ক্লাসেছৰ কমপ্লিট কোৰ্স এটো এটা 150তকৈ অধিক আৱাৰ্স অফ লাইভ ক্লাসেছ অহা 30 জুলাই 2024 পৰা স্টাৰ্ট হ'বলৈ গৈ আছে আমাৰ এই ব্যাচটো যত আপোনালোকে কমপ্লিট লাইভ ক্লাসেছ উইথ 24/7 ৰেকৰ্ডেড ফেচিলিটি লগতে টেষ্ট সিৰিজ ই-বুকছৰ কমপ্লিট বান্ডল আৰু কাৰেন্ট এফেয়াৰ্সৰ গুটেইখিনি আপডেটস ইয়াতে পাই যাব সো হুনকালে স্টাৰ্ট হৈ আছে ব্যাচটো 30 জুলাইৰ পৰা আপোনালোকে গুটে ফিচাৰ্সখিনি ইয়াতে স্ক্ৰিনত দেখিবলৈ পাইছে মই এটোৰ বিষয়ে আপোনালোকক ক্লাছৰ শেষতো কৈ দিম আৰু লগতে আমাৰ মক টেষ্ট সিৰিজ আৰু ADRE বুক কিটো এভেইলেবল আছে এই গুটেইখিনি আমাৰ 24/7 এপত এভেইলেবল আছে Y577 কোডটো এভেইলেবল আছে কোৰ্সৰ ডিসকাউন্টৰ কাৰণে আৰু Y577S কোডটো আছে হাইয়েষ্ট ডিসকাউন্ট পাবলৈ মক টেষ্ট আৰু বুক কিটছত বুলো ক্লাছটো স্টাৰ্ট কৰি গুটেইখিনি আপোনালোকে পাই যাব 24/7 এপত এপ লিংক ইজ ইন দা ডেসক্ৰিপচন বক্স বিলো দিস ভিডিও সো এটোৰ বিষয়ে ক্লাছৰ শেষত মই কৈ দিম Class to start কৰিছো আজি পেপাৰখন সলভ কৰা আমি স্টাৰ্ট কৰি দিও কোৱেশ্চন নম্বৰ 1 rearrange the following parts to form a coherent sentence বিকল্পসমূহৰ সঠিক ক্ৰম বাছনি কৰক আৰু এটা অৰ্থপূৰ্ণ বাক্য গঠন কৰক বুলি কৈছে আৰু ইয়াতে আমাক অপচনছ দিয়া হৈছে বা সেন্টেন্সেস দিয়া হৈছে এইকেইটা PQRS আৰু অপচনছ দিয়া হৈছে এইকেইটা কাৰেক্ট সিকোয়েন্স টু বিচাৰক পটাপট সলভ কৰক ষ্টুডেন্টস এইটো কোৱেশ্চন বেছি ডিফিকাল্ট নহয় এইটো আপোনালোকে পাৰিব মই জানো মোৰ বিশ্বাস আছে আপোনালোকৰ ওপৰত আপোনালোকে ইমানদিনে মোৰ ক্লাস কৰি আহিছে এনেকুৱা কোৱেশ্চনছ ইতিমধ্যে আপোনালোকে পটাপট সলভ কৰিব পৰা হৈ গৈছে এইটো মই আগতেও লক্ষ্য কৰিছো সো Give me quick answers here, students. আজি মই আপোনালোকৰ পৰা quick answers expect কৰিছো সকলোৰে পৰা. Let's get started. মই in the meantime আপোনালোকৰ live chatter যোন কেজন ষ্টুডেন্টে কমেন্টছ দি আছে মই হেতু চাবলৈ ট্ৰাই কৰিছো. Live chat টো মই ভিজিবল কৰিলো. Yes, option C কৈ আছে হেমন্দ্ৰয় আৰু ৰাজদীপে কৈ আছে option D let's see kundu answer about D আৰু C মাজত বহুত বেলেগ answers আহি আছে many houses will start কৰা to best হ'ব right R would be the best opening statement students আমি যদি আমাৰ previous যোনটো sequence আমি পঢ়িছিলো হেতু হিচাপত চাও R would be the best answer to start with right R would be the best sentence to start with that is so therefore R to কে আমি opening হিচাপে লও we cannot take P as the opening have been destroyed to opening লব নোৱাৰি so P to starting ত লিখাটো ভুল হ'ব তাৰ পিছত many houses earthquake কব নোৱাৰি many houses by কব নোৱাৰি obviously many houses have বুলি ক'ব লাগিব সো মই ডাইৰেক্টলি R ৰ পিছত P স্টেটমেন্ট লৈকে যাব লাগিব বেলেগ অপচন নাই R and P are a mandatory pair এটো বস্তু যেতিয়া গম পাম এটো লগে লগে মই গম পাম যে R S লিখাটো ভুল হ'ব R Q লিখাটো ভুল হ'ব so the only correct answer is option D that is R P S Q তাৰ মানে মোৰ গুটেই সেন্টেন্সটো এনেকুৱা হ'ব যে many houses have been destroyed by the recent earthquake simple answer কাৰণ মই এই mandatory pair টো বিচাৰিব পাৰিছো এই mandatory pair বিচৰাটো এটা বহুত ভাল স্কিল হয় এটো ডেভেলপ কৰক পলিশ কৰক এই এনেকুৱা ডেইলি প্ৰেক্টিস কোৱেশ্চনস বিলাকত কোৱেশ্চন নম্বৰ 2 fill in the blanks খালি ঠাইটো পূৰণ কৰক she dashed the assignment before the deadline কি লিখিব পাৰো tense form টো হুদিছে complete শব্দটোৰ tense form টো লাগে আমাক correct tense form টো লাগে students পটাপট आंसर्स দি দিয়ক ইয়াতে কি হ'ব correct answer টো सही आंसर क्या होगा फटाफट बताओ देखते हैं कौन करेक्ट आंसर कितना जल्दी दे पाता है यहाँ पे Yes, Vikas, JK, Nayan, D. Good evening, Chidumoni. All of you joining in live, good evening. Daily practice চলি আছে লাইভ ক্লাসত অহা কৰক daily practice papers কেখন সলভ কৰা কৰক এইটো আপোনালোকৰ কাৰণে খুবেই ভাল এটা ফ্ৰীতে ইউটিউবতে আপুনি বিনামূলীয়াকৈ এটা ক্লাস পাই আছে daily practiceৰ কাৰণে ইংলিশ যোনটো ওয়েটেজ এটা বৰ্তমান আমাৰ নতুন সিলেবাস প্ল্যান মতে বাঢ়ি গৈছে এটা ওয়েটেজটো আপোনালোকে এই পেপাৰখনত daily regular practice কৰিব পাই আছে daily join কৰক 45 minutes 1 hour পটাপট যাব মাল্টিপল কোৱেশ্চনছ চাম আমি বিভিন্ন ধৰণৰ গ্ৰামাৰ ভোকাবুলাৰি কম্প্ৰিহেনশন আহক ADRE 24/7 নৰ্থ ইষ্টৰ প্লেটফৰ্মটোত আৰু পটাপট এই ক্লাसेस কেটা 45 minutes 1 hour ভিতৰতে চাই প্লাই নিজৰ ইংলিশটোত ডেইলি
কাম কৰি থাকক পলিশ কৰি থাকক যাতে এক্সামত গৈ পেলাই একদমে আপোনালোকে হলহলীয়া আনসাৰ্স দিব পাৰে had completed she had completed the assignment before the deadline yes D 100% yes she had completed the assignment before the deadline ta mane yate moi to kobo lagibo but eta kotha kok aru eta kotha koisu she will complete jodi ko tell me this she will complete the assignment before the deadline etu kole bhul hobo niki but she has completed the assignment before the deadline but she completes etu jodi kobole jao kot ki bhul ase errors bilak yate ase she completes the assignment before the deadline kole moi simple present tense ut koar nisna hobo eneko eta situation jot niki deadline or agote koribo boli koise ei bostu tu kobole jaote sequence eta koa hoise je deadline tu ahi por agote এই কামটো কমপ্লিট হৈ যাব সো এনেকো এটা কথা কৈছো যে এইটো স্টেপ কমপ্লিট হৈ যাব বিফোৰ দিস স্টেপ টেকস প্লেস সো ইয়াতে মই কবলে যাওতে সিকোয়েন্সৰ কথা যদি কৈ আছো ইটস বেস্ট যে মই পারফেক্ট টেন্স ইউজ কৰো সেই কাৰণে আনসাৰটো ডি হ'ব পারফেক্ট টেন্সৰ বাহিৰে মই বেলেগ ইয়াতে টেন্স ইউজ কৰিব নোৱাৰো has completed is a perfect tense but she has completed the assignment before the deadline কোৱাতকে she had completed the assignment before the deadline কো পৰা যায় right আৰু she will complete কলে এটো সিম্পল ফিউচাৰ টেন্স হৈ যায় যোনটো ইয়াতে সিকোয়েন্স বুজোৱাৰ নিচিনা কথা কবলে যাওতে মই এপ্লাই কৰাটো প্ৰযোজ্য নহব so yes she had completed the assignment before the deadline বুলি কক that would be the best option here question number 3 the director of the school is either deaf or fool dash sorry comma if dash ইয়াতে এটা বস্তু question টুতে এটা word এটা আমি কৈ আছো deaf or fool নহয় deaf or foolish কব লাগিব we are going to use an adjective akare kom so therefore the director of the school is either deaf or foolish if dash কি লিখিব পৰ তাৰ পিছত এই phrase টু কি আহিব correct phrase কোনটো লাষ্টত লিখিব পৰ students if neither if both not if not both if nothing কোনটো correct হ'ব which of these phrases or words would be the best choice to fill in this blank at the end of the sentence to hekhot বাক্যটো একদম হেখত Pranab daily classes বৰ্তমান ইংৰাজীৰ কাৰণে 5 pm হয় but আজি just because আজি APSC পৰীক্ষা আছিল মেইনছৰ essay paper আজি আমি ডিসকাশন কৰি আছিলো সন্ধিয়া 5টা বজাত সেই কাৰণে আমি ক্লাছটো 5টা বজাত লব পৰা নাই আৰু সেই কাৰণে ক্লাছটো আজি ৰাতি 9টা বজাত লৈছো instead otherwise regular class timings বৰ্তমান 5 pm হৈছে until and unless কিবা বেলেগ আপোনালোকক জনোৱা হয় বা টাইম কিবা চেঞ্জ কৰা হয় it is 5 pm Monday to Saturday. Correct answer is not A. A বুলি জনে জনে কৈছে এইটো আনসাৰ নহয় if not both. If not both বুলি কৈ আছো। চাওক if neither বুলি যদি কৈ দিয়া মানে আপুনি কব বিচাৰিছে এইটোও নহয় কিন্তু হেতুৱে যদি কব আছিল যে he is not deaf he is not foolish তে আপুনি either কৈ পেলাই কেনেকে কব either বুলি কোৱাৰ লগে লগে তাৰ মানে it's a positive choice neither কোৱাৰ লগে লগে it's a negative choice either কোৱা মানে হয় এইটো নহলে হেতু কোনোবা এটা হয় এইটো নহলে এইটো দুটাৰ মাজত কোনোবা এটা সিলেক্ট কৰিম এটা মানে দুটাৰ মাজত কোনোবা না কোনোবা এটা সিলেক্ট হ'বই neither কলে কোনোটোকে সিলেক্ট নকৰো এইটোও নহয় হেতুও নহয় দুটাকে ক্যান্সেল কৰি দিম সো এবাৰ আপুনি কব বিচাৰিছে এই দুটাৰ ভিতৰত কোনোবা এটা হয় আনবাৰ আপুনি কব বিচাৰিছে if neither যে কোনোটোৱে নহয় তে আপোনাৰ কথাটো নিজে নিজকে কন্ট্ৰাডিক্ট কৰাৰ নিচিনা হল নাই সো therefore neither is not the answer এই লিখিব নোৱাৰে আপুনি কব বিচাৰিছে হয় deaf হয় কানেৰে শুনা নাপায় নহলে ফুলিশ হয় নহলে মুখ্য হয় দুটা এটা হয় কানেৰে শুনা নাপায় নহলে মুখ্য হয় আৰু নহলে দুয়োটা if not both হেতু কব বিচাৰিছে হয়তো সাগে দুয়োটাই হয় আৰু দুইটা নহলে কমসে কম কোনোবা এটাটো হয় হয় মুখ্য নহলে কানেৰে শুনা নাপায় হয় deaf or foolish right if not both question number 4 she was so tired that she could barely keep her eyes কি লিখিম she could barely keep her eyes opened she could barely keep her eyes open she could barely keep her eyes opening she could barely keep her eyes to open phrase to correctly কেনেকৈ লিখে keep her eyes কি লিখিব পাৰি কোনটো word লিখিব পাৰি open or কোনটো form লিখিম the word open o p e n उसका कौन सा फॉर्म यूज कर सकते हैं यहाँ पे वो बताओ अभी उसका कौन सा वाला फॉर्म यूज कर सकते हैं सही तरीके से वो बताओ फटाफट आंसर चाहिए सभी से क्विक आंसर्स एवरीबॉडी मेक योर आंसर्स as quick as possible and at the same time keep it accurate accuracy lose नहीं होना चाहिए accuracy एक sacrifice नहीं होना चाहिए open হবো সবাই কৈছে open কো বিচাৰিছে পাপিয়ে open নহয় বাপৰে কি খতৰনাক নাম শুন মডাৰ্ন পাপি নেকি সখাই গলো মই ইউজাৰ নেমটো দেখাবে মডাৰ্ন পাপি বাপৰে বাপ প্ৰাচীন পাপি আৰু মডাৰ্ন পাপিৰ মাজত এটা ডিফাৰেন্সটো হে বুজিব বাকি আছে so she was so tired that she could barely keep her eyes open you write it in the normal form of the word that is the regular form of the word in the root form of the word not in any of the other forms
second degree verb leke najabo, ing form present participle leke najabo, to open likhi pele apuni etu eta transitive verb koribole proyojon nai, just write it as she was so tired that she could barely keep her eyes open. Keep her eyes open etu eta phrase hisabe ami lastot likhim ta mane. Clear? Opened nilikho. Just because sauk students ei bostu bohuto confusion etu thoma bujai disu, code confusion hobo hetu highlight kori disu, bohuto confusion etu thakibo sir was likhisilu. Sir was likhisilu sir past tense hoy. Sir past tense hoy jodi ate open kyo likha nai sir. Open to the past tense hoy sir was likhima open kyo likha nai. Etu karone likha nai. Karon moi etu ko bisarisu she was not able to keep her eyes open. He was not able to stay awake. He was so tired that he was not able to stay awake. Likhibo najao ba awoke likhibo najao. Ba awaken likhibo najao ebla koribole najao. Moi directly keep her eyes open, stay awake enekoi likhim, regular form ate likhim. Past tense to yate bujai dia hoise. Aru past tense moi etu bujaisu ei kaam to te koribo nasile. Keep her eyes open. Ei kaam to koribo par nasile past. That's it. Clear? Number 5. Choose the best way to improve the underlined part of the sentence. If he was to be trusted. Was to be. Etuk moi kenekoi etuk moi improve koribo paru. How do I improve this? If he was to be trusted, he would not have lied. Isko kaise improve kare batao. Ornab, I was right firstly boli nokobo apuni sentence to eneko structure korok. I was right at first. Prothom porjayot moi correct asilu tar pisot moi answer kiba change kore mor bhul hol. Apuni hetu ko bisarise I was right at first. At first try, at first attempt I was right. Tar pisot moi kiba eta bhul korlo apuni hetu ko bisarise. So আপোনালোকে comments ot live chat ot june june likhe kiba comment dhale apuni kiba likhibo bisarle you can write in English, you can type in English jate আপোনালোকে kiba jodi bhul kore tate likhute moi tate on the spot correct koribo paro আপোনালোকৰ deneke live chat otu hika hoi thakibo. It will be active learning, instant learning. So batao yahan pe isko kya likhe? If he was to be trusted, iske alawa kya likh sakte? If he বন্ধনা মই অসমীয়াটো বুজাই দি আছো, হিন্দীটো বুজাই দিছো, ইংৰাজীটো বুজাই দি আছো, গুটেকিটা ল্যাঙ্গুৱেজ মিক্স কৰি আছো। যদি আপোনাৰ কোনবাটো বস্তু মই অসমীয়াত স্কিপ হৈ যায় কথাটো কৈ থাকোতে আপুনি মোক কৈ দিব, মই আকৌ হেতু এক্সপ্লেইন কৰিম। মই ট্ৰাই কৰিম গুটে তিনটা ল্যাঙ্গুৱেজতে গুটেকিটা বস্তু বুজাবলৈ। ইফ হি ওৱেৰ টু বি ট্ৰাষ্টেড লিখিম। কিয়? কাৰণ মই এটা কাল্পনিক পৰিস্থিতি এটা কথা কৈ আছো। বুজি পাইছে? কাল্পনিক পৰিস্থিতি। যদি মই তেখেতক বিশ্বাস কৰিলো হেতেন তেতিয়া হলে তেওঁ মিছা নকলেহেতেন। এনেকুৱা এটা কথা কৈ বিচাৰিছো। ৰাইট? বাট যদি তেওঁক বিশ্বাস কৰিব পৰা গ'ল হেতেন তেওঁ মিছা নামাতিলেই হেতেন। হেতু কৈ আছিলো। তাৰমানে তেওঁক বিশ্বাস কৰিব নোৱাৰি। বিশ্বাস কৰিব পৰা মানুহ এজন নহয় তেওঁ। কাৰণ তেওঁ বিশ্বাস কৰিব পৰা মানুহ হোৱা হেতেন তেওঁ মিছা কথা নকলেহেতেন। সেই কথাটো কৈছে। সো তেওঁক বিশ্বাস কৰিব পৰা গ'ল হেতেন তাৰমানে এতিয়ালৈকে তেওঁক বিশ্বাস নকৰোৱে। মই এটা কাল্পনিক পৰিস্থিতি কৈ আছো। যদি বিশ্বাস কৰিব পৰা গ'ল হেতেন। ৰাইট? সো এনেকুৱা উইশফুল থিংকিং লিখি থক। উইশফুল থিংকিং জাতীয় কথা যদি কয় যেনেকে wish I were Superman, wish I were a king. যদিও মই I বুলি কৈছো, যদিও he বুলি কৈছো, সিঙ্গুলাৰ হ'ব পাৰে, she বুলি কৈছো, সিঙ্গুলাৰ হ'ব পাৰে, বাট wishful thinking যদি জড়িত হৈ আছে কথাটোত তেতিয়া হলে মই ভাৰ্বটোক মই were বুলি লিখিম। if I were Superman, if I was Superman, ফিউচাৰ কোৱাৰ নিচিনা হ'ব। যদি মই সুপাৰম্যান হলো হেতেন কোনবা এটা পইণ্টত ফিউচাৰ গৈ পেলাই তথাপি if I were বুলি কম কাৰণ মই নহয় সুপাৰম্যান। মই এনেকে হাতখন দি পেলাই উৰি যাব নোৱাৰো। মই শক্তিমানৰ নিচিনা এনেকে হাতখন আঙুলিটো এনেকে দি পেলাই ঘূৰি দিব নোৱাৰো টকৰা ঘূৰা দি। ৰাইট? সো হেতু মই নহয়। সো if I were বুলিয়ে কম। ক্লিয়াৰ? That's the answer. Next, number 6. Each of the students has to submit their own project by Friday. This is the sentence. Now I need to identify which part of it has an error. यहाँ पे error कहाँ पे है वो ढूंढना है तो ढूंढो यार। Simple सा sentence है। Figure out the error. Each of the students has to submit their own project by Friday. এটো রিসেন্টলি পঢ়াইছো, এটো একদম রিসেন্টলি পঢ়াইছো, এটো সবে জানিব লাগে। এটো আৰু মই বেছিকৈ এক্সপ্লেইন কৰি নাথাকো। আপোনালোকে মোক এক্সপ্লেইন কৰি এটো শিকাওক, এটো কি কৰিব লাগে, মোক বুজাওক এটো কি কৰিব লাগে। ৰাজদীপে যোনটো সেন্টেন্স কৈ আছে হেতুত where a raccoon লিখিব লাগিব। এটা raccoon, a raccoon, ৰাইট? আপুনি যোনটো চ্যাটত দি আছে ৰাজদীপ।
चलो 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 फटाफट आंसर्स दो, फटाफट आंसर्स दो. यस हिज या हर लिखना है, यहाँ पे देयर नहीं लिखना है. यस करेक्ट आंसर सही है. जो लोग बोल रहे हो डेयर नहीं लिखना है, ये गलत हो जाएगा. क्यों? बिकॉज सेंटेंस के शुरुआत में कौन सा वर्ड दिखने को मिल रहा है? ईच देखने को मिल रहा है. ईच या एवरी अगर शुरुआत में लिखते हैं सेंटेंस के तो पता चलेगा कि वी आर बेसिकली टॉकिंग इन सिंगुलर टर्म्स. तारमाने বাক্যটোৰ আৰম্ভণিতে বাক্যটো কিক ষ্টাৰ্ট কৰি পেলাই ষ্টাৰ্ট দি এক্সেলাৰেটৰ দিওতে যদি ইচ বা এভৰি লাগি আছে তেনেহলে আমি এটো বুজি পাম যে সেন্টেন্সটোত আমি জিয়ে নকও কিয় আমি সিঙ্গুলার টার্মসতে কৈ আছো. ইচ অফ দ্য স্টুডেন্টস বুলি যেতিয়া কৈছো প্ৰত্যেকজন স্টুডেন্টৰ কথা কৈছো. তাৰমানে কেইবাজন স্টুডেন্ট যদি আছে রাইট, কেইবাজন স্টুডেন্ট আছে ইয়াতে মই এনেকে জি টিকে আঁকি আছো. এই কেইবাজন স্টুডেন্ট বুলি ধৰি লওক. এই গোটেইকেইজন স্টুডেন্টৰ ক্ষেত্ৰত এতিয়া মই যদি কথা কওঁ আৰু যদি মই কব বিচাৰিছো প্ৰত্যেকজন একোজন ইউ ইউ এইজনিও এইজনো এইগৰাকীও গোটেইকেইজন স্টুডেন্টৰ কথা এজন এজনকে কব বিচাৰিছো. কিন্তু মই ইমান এজন এজন নাম কৈ থাকিবলৈ মোৰ ধৈৰ্য নাই, সময়ো নাই. মই ইচ অফ দ্য স্টুডেন্টস বুলি কৈ দিছো. প্ৰত্যেকজন স্টুডেন্ট তাৰমানে মই একোজন কৈ সিঙ্গুলাৰ কৈ আছো. দেৰফৰ ইচ বা এভৰি স্টুডেন্ট বুলিও যদি কওঁ প্ৰত্যেকজন স্টুডেন্ট একেটাই কথা. এনেকুৱা ক্ষেত্ৰত মই সিঙ্গুলাৰ কৈছো, এই কাৰণে আমাৰ ভাৰ্বটো সিঙ্গুলাৰ আহিছে. সেইটো কাৰণে আমাৰ প্ৰনাউনটো ইয়াতে হিজ বা হাৰ লিখিব লাগিছিলে. আমি হিজ own project বা her own project লিখিব লাগিছিলে. এইটোৱে ইয়াতে এৰৰ হৈ আছে আৰু সেইভাবে এই পাৰ্টটো মই আইডেন্টিফাই কৰিছো যে দিস ইজ পাৰ্ট সি. সো देयरफॉर মোৰ আনসাৰটো হ'ব আনসাৰ সি. পাৰ্টটো আইডেন্টিফাই কৰোতে ভুল নকৰিব স্টুডেন্টস. আনসাৰটো কাৰেক্ট উলাই পেলাই যদি আপুনি ভুলতে এইটো বি বুলি কৈ দিয়ে কাৰণ ওচৰত বি দেখা পাইছে, গ'ল আপোনাৰ কষ্টখিনি এনে. আনসাৰটো গ'ল আৰু মাৰ্কস খিনিও নেগেটিভ মাৰ্ক আহি যাব. সো মেক sure you identify the correct part. Number 7, let's take a look. A part of the given sentence is underlined. Choose the option that can improve the underlined part. প্ৰদত্ত বাক্যটোৰ এটা অংশ ৰেখাঙ্কিত কৰা হৈছে. ৰেখাঙ্কিত অংশটো উন্নত কৰিব পৰা বিকল্পটো বাছনি কৰক. She was uneasy because she never be on a plane before. Never be বুলি লিখা আছে. Never be টো লিখাটো শুদ্ধ হ'বনে? নে কিবা বেলেগ লিখিব লাগিছিলে? Yes, Karlish, Monalisa, Jinku, Arnab, Rajdeep, बताओ क्या होगा आंसर? फटाफट बताओ क्या होगा आंसर यहाँ पे. क्विक. She was uneasy because she never be on a plane before. A is the answer. And yes, she had never been on a plane before. এইটোৰ কাৰণে তেওঁ আনইজি ফিল কৰি আছিল. ইয়াতে ষ্টুডেন্টস চাওক একদম মই এটা সিম্পল বস্তু এটা বুজাই দি আছো, এইটো সবে বুজি লওক. যেতিয়া মই টাইমলাইন হিসাবে যদি চাও, টাইমলাইন আকারে চাইছো ইয়াতে এটা বস্তু যে देयर इज अ टाइमलाइन. से फॉर एग्जांपल दिस इज टाइम. यहाँ पे टाइम के बारे में बात कर रहे हैं. हैंस जिमर टाइम. ठीक है, तो अभी यहाँ पे हम लोग बात कर रहे हैं टाइम के बारे में. और टाइमत যদি মই কৈছো যে এটা অ্যাকশন হৈছিলে আৰু তাৰ পিছত আৰু এটা অ্যাকশন হৈছিলে এন্ড দিস আর রিলেটেড. তাৰ মানে স্টেপ 1 স্টেপ 2, দিস ইজ স্টেপ 1 দেন উই হ্যাভ স্টেপ 2. দুটা অ্যাকশন হৈছিলে এন্ড দিস আর রিলেটেড. এইটো হোৱা কাৰণে এইটো হল বা এইটো হৈছে কাৰণ এইটো হৈছিলে ইয়াৰ আগতে. আৰু এই গুটেখিনি যদি পাষ্টত হৈছে, অল অফ দিস ইজ ইন দ্য পাষ্ট. এই সিচুৱেচনটো অহাৰ লগে লগে আই উইল ইউজ দ্য পাষ্ট পাৰফেক্ট টেন্স ফৰ দ্য ফাৰ্স্ট অ্যাকশন. প্ৰথম যোনটো অ্যাকশন আছে ইয়াৰ কাৰণে পাষ্ট পাৰফেক্ট টেন্সটো ইউজ কৰা হ'ব. আৰু পাষ্ট পাৰফেক্ট টেন্সটো লিখো কেনেকৈ? আমি সাবজেক্টটোক লিখি পেলাই had লিখো আৰু had লিখি পেলাই ভাৰ্বৰ থাৰ্ড ডিগ্ৰীটো লিখো. দিস ইজ দ্য স্ট্ৰাকচাৰ ফৰ আ past perfect tense sentence. Now in this particular scenario, understanding this, let's apply it to this sentence. She was uneasy. ঠিক আছে, তেওঁ uneasy feel কৰি আছিল কিহৰ কাৰণে? কিবা এটা তাৰ আগতে ঘটনা এটা ঘটিছে তাৰ মানে. বিকজ কাৰণটো এতিয়া কৈ লৈছো, she এই ফাৰ্স্ট স্টেপটো কি প্লেনত কিটা আগতে উঠা নাছিলে, এইটো হোৱা কাৰণে এইটো হল. সো স্টেপ 2 টো আগতে কৈ লোৱাৰ নিচিনা হৈছে. তাৰ পিছত কাৰণটো দ্যাট ইজ স্টেপ 1 টো পিছত কোৱাৰ নিচিনা হৈছে. অল অফ দিস happened in the past. Was লিখিছো গম পাইছো past tense আছে, তাৰ মানে গোটেই বস্তুখিনি পাষ্টতে হৈছে. so therefore she was uneasy because she had never been on a plane before. so মই adverb টোক মাজত লিখিব লাগিব had আৰু been ৰ মাজত. she had never been on a plane before. my answer will be option A. past perfect tense ত লিখা গৈছে answer. clear? because I am talking about a sequence of actions. ठीक है, बस sequences को उल्टा लिखा है. step 2 को पहले लिखे, step 1 को बाद में लिखा है. Clear? So let's take a look at number 8. They only work when they have no money. Etu eta question my students akode apnalok khudisilu, they only work when they have no money.
only word to অলপমান focus কৰিব. This is very important. ये बहुत important है. एजने কৈছে A sounds better than other options. यही नहीं करना है. यही नहीं करना है. ठीक है? This sounds better than that. इसलिए ये आंसर टिक कर दिया. वो हो गया वो स्टूडेंट ऑफ द ईयर 1 में जो लिखा था जय माता दी. ये कर दिया. ये नहीं करेंगे हम लोग एग्जाम में. ठीक है? ये नहीं करना है हमको. ठीक है? इससे बचना है আৰু এটোৰ পৰা বাচিবলৈ আমাৰ উপায় কি যে আমি প্ৰত্যেকটো কোৱেশ্চনৰ কনসেপ্টটো বুজিম কোৱেশ্চনটোৰ ব্যাকগ্ৰাউণ্ডত কোনটো কনসেপ্ট এপ্লাই হৈ আছে হেতু বুজিম আৰু হেতু হিচাপতে आंसर দিম আমি क्लियर ठीक है तो यही करना है तो देखो यहां पे कैसे सॉल्व करोगे देख लो फटाफट से ऑप्शन सी बहुत आंसर्स आए से बहुत पर ऑप्शन सी बहुत पर देखा पाए सो they work only when they have no money yes correct C is the correct answer আমি এই ফ্ৰেজটো দি ৰিপ্লেস কৰি দিম এটো কিয় only word টো আপুনি হেতু শব্দৰ আগত ইউজ কৰিব যোনটো কাৰণে আপুনি only কব বিচাৰি আছে অট্টত লিখি নিদিব only বুলি আপুনি only কব বিচাৰিছে কি যে তেওঁলোকে কাম কৰে অকল তেতিয়া যেতিয়া তেওঁলোকৰ তাত পইচা নাথাকে যেতিয়া তেওঁলোকৰ হাতত পইচা নাথাকে সো তাৰ মানে আপুনি এইটো কব বিচাৰিছে যে তেওঁলোকে কাম কৰে অকল তেতিয়া তাৰ মানে only when এইটো কব বিচাৰিছে আপুনি they work only when they have no money কি কৈছো যে only শব্দটো এটো এটা adverb হয় adverb শব্দ only টো আপুনি অকল হেতু সিচুৱেচন ইউজ কৰিব আৰু তাত লিখিব যত আপুনি only কব বিচাৰিছে ইয়াতে মই only কি কব বিচাৰিছো I want to say only about this time যে only হে point of time টোত কাম কৰিব যেতিয়া হাতত পইচা থাকে they work only when they have no money এই when শব্দটোৰ লগত এই সময়টো যে বুজাইছো মাত্ৰ তেতিয়া কাম কৰে only when হেতু কব বিচাৰিছো সো only টো ইয়াৰ আগত লগাম workৰ আগত নলগাও work টো লাগে আগতে কৈ লম they work only when clear understood নহলে এটো কলে এনেকৈ হ'ব they only work when বুলি কলে তেওঁলোকে অকল কামহে কৰে যেতিয়া তেওঁলোকৰ হাতত পইচা থাকে versus তেওঁলোকে তেওঁলোকে কাম কৰে অকল তেতিয়া যেতিয়া তেওঁলোকৰ হাতত পইচা থাকে দুইটা বাক্য একদম বেলেগ হৈ যায় question number 9 we padded the seat of the chair with camel hairs to make it soft that's the sentence now बताओ यहाँ पे आंसर क्या होगा धर आंसर्स भर दो बताओ फटाफट से सर पैसेज और पीडीएफ আছে নেকি डेफिनेटली আছে पैसेज और पीडीएफ आपलोगे टेलिग्राम ग्रुपত পাই যাব মই এই কেদিনত যিকিটা ক্লাছ আছে গুটেখিনি পीडीएफ একেলগে কনসলিডেটেড पीडीएफ হিচাপে আপলোগ প্ৰভাইড কৰিম টেলিগ্ৰাম গ্ৰুপৰ লিংক প্ৰত্যেকটো ইংৰাজী ক্লাছৰ ভিডিওৰ তলত কমেন্ট সেকশনত পিন কৰা থাকে আপোনালোকে লাইভ জুনে চাই আছে লাইভ চাই থাকলে নাপাবো কমেন্ট সেকশনত কিন্তু ক্লাছটো শেষ হোৱাৰ পিছতে উইদিন 5 to 15 মিনিটছৰ ভিতৰত ক্লাছটো শেষ হোৱাৰ পিছত আপোনালোকে টেলিগ্ৰাম গ্ৰুপৰ লিংকটো কমেন্ট সেকশনত পিন কমেন্টত পাই যাব কমেন্টত পিন কৰা থাকে টেলিগ্ৰাম গ্ৰুপৰ লিংকটো ইংলিশ বাই শুভম স্যাৰ গ্ৰুপটো আপোনালোকে পাই যাব তাতে জয়েন কৰিব লিংকটোত ক্লিক কৰি আৰামছে জয়েন কৰি লব ওপেন গ্ৰুপ হয় সকলোৰে কাৰণে এন্ড জাস্ট জয়েন দ্য গ্ৰুপ এন্ড তাতে আপোনালোকে ক্লাছেছৰ আপডেটস স্টাডি মেটেৰিয়েলস পিডিএফস ক্লাছ পিডিএফ সলভ পিডিএফস গুটেখিনি পাই যাব এই গুটেখিনি আপোনালোকৰ কাৰণে ৰিসোৰ্সেস তাতে অপেক্ষা কৰি আছে আপোনালোকে সকলোৱে টেলিগ্ৰাম গ্ৰুপটো ডেফিনেটলি জয়েন কৰি লব ইংলিশ বাই শুভম স্যাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক প্ৰত্যেকটো ইংৰাজী ক্লাছৰ ভিডিওৰ তলত কমেন্ট সেকশনত পিন কৰা থাকে লিংকটো ক্লিক কৰিলে হ'ল hairs is wrong exactly correct hairs বুলি আমি কেতিয়াও নকও এটো কথা আমাক যদি কোনবাই মুৰত এটা বন্দুক লগাই থৈ তেতিয়াও আমি নকও ধেমালি কৰিছো তেতিয়া কৈ দিব লাগিলে but otherwise never ever use the word hairs বুলি কোনো শব্দ আমি ব্যৱহাৰ নকৰো কাৰণ hair is uncountable বস্তুৰ ক্ষেত্ৰত আমি কেতিয়াও plural form use নকৰো it is uncountable ইয়া গনিব নোৱাৰি সুলি বহি পেলে আপুনি গনিব নধৰে জুন্নাখন আপুনি বহি পেলে সুলি গনিব ধৰিব হেদনাখন আপুনি মোক এটা ফোন কৰিব আৰু মই আপোনাক ভাল সাইকিয়াট্ৰিষ্টৰ নম্বৰ এটা দি দিম আৰু আপোনাক ৰেফাৰ কৰাই দিম সো যিহেতুকে আপোনালোকে হেতু কৰিবলৈ নাযায় বা হেতু কৰাটো কোনোই নিবিচাৰে আপোনাৰ বাবেও নিবিচাৰে আপুনি নিজৰ বাবেও নিবিচাৰে আৰু লোকৰ বাবেও নিবিচাৰে হে কাৰণে আমি হেয়াৰ টু কেতিয়াও প্লুৰেল কৰি পেলাই হেয়াৰস বুলি নিলিখো কাৰণ আমি ইয়াক কেতিয়াও গনিবলৈ নাযাও ইট ইজ আনকাউন্টেবল পানী বতাহ আপুনি গনিবলৈ নাযায় ইউ ক্যান মেজার ইট মেবি ইউ ক্যানট কাউন্ট ইট পানী আপুনি জুখিব পাৰিব কে লিটাৰ পানী কে এমএল পানী ৰাইট বাট ইউ ক্যানট
count water. You can count containers of water, but you cannot count the water itself. Apuni 2 bottle pani ko paribo, 3 bottle pani ko paribo, kintu 1 pani 2 pani ketiao kobo nware. So therefore, apunaloke ketia waters buli nokoy, hairs buli nokoy, airs buli nokoy. So therefore, this is wrong. Aru mor answer to tar mane hobo lagibo A to jot phul to khumai ase. That is option C. Clear, simple answer. Question number 10. The company has implemented a new policy which will affect all employees. The company has implemented a new policy which will affect all employees. Which part of the following sentence has an error? कहाँ पे error है बताओ. Kok, potapot etu answer kok. Ki hobo? Pinky is going for C. Hakuria, Deepak. Midlin, effect. Effect to bhul hoise. Effect likhibo bicharise. Kyo? Ki difference ase? Effect aru effect ot ki difference ase? What is the difference there? Effect nohobo. Why? Effect, yes, negative impact. Effect বুজাবো বিচৰা নাই ইয়াতে. Effect কিহৰ থাকে students? Effect কিহৰ থাকে? Medicineৰ effect থাকিব পাৰে, ভাল effect থাকে medicineৰ. It takes an effect on your body. Side effects কথা কোৱা নাই, that is negative. আপুনি খাইছিলে এলাৰ্জি এটা কমাবলৈ মেডিচিন এটা, আপোনাৰ ইপিনে পেইন আৰম্ভ হৈ গ'ল। আপুনি পেইন কমাবলৈ মেডিচিন এটা লৈছিলে, ইপিনে আপোনাৰ এটা এলাৰ্জি আৰম্ভ হৈ গ'ল। Those are side effects. কিবা এটা নেগেটিভ এফেক্ট এটা, হেতুক আমি এফেক্ট AFFECT বুলি লিখিম। ইফেক্ট বুলি ক'বলৈ গ'লে ইফেক্টটো আমি এনেকুৱা পলিচিৰ ক্ষেত্ৰত এমপ্লয়িজৰ ওপৰত ইফেক্ট পৰা বুলি নকওঁ। মেডিচিন পাতিৰ ভাল ইফেক্ট হ'ব পাৰে, বাট পলিচিৰ ক্ষেত্ৰত কিবা চেঞ্জেছ আহিছে, ইমপ্লিমেণ্ট কৰিছে কিবা পলিচি, কিবা নেগেটিভ ইম্পেক্ট পৰিছে এমপ্লয়িজৰ ওপৰত, হেতুক আমি effect বুলি কম। So therefore AFFECT effect কোৱাটো ইয়াতে কাৰেক্ট হ'ব। So therefore here we go for option C. Effect আৰু effectৰ মাজত ডিফাৰেন্স এইটোৱে যে effect মানে কিবা এটা প্ৰভাৱ, effect মানে AFFECT effect মানে এটা কিবা এটা হানিকাৰক প্ৰভাৱ বা নেগেটিভ ইম্পেক্ট কিবা এটা। ঠিক আছে? Number 11, she is one of those who dash always on time. One of those who, a phrase to সোমাই আছে লগা লগ সাৱধান হৈ যাওক। ব্ৰেক लगाओ, तीखी ब्रेक लगाओ। यहाँ पे 100 से आके आहिस्ता आहिस्ता गियर्स लोअर डाउन करके 30-20 माइल्स पर आवर तक आ जाओ। और वन ऑफ दोज हु लिखा है, इसको बहुत ध्यान से देखो और बताओ इनमें से कौन सा वर्ब यहाँ पे लिख सकते हैं। वन ऑफ दोज हु কৈছে যেহেতু বহুত কেয়ারফুল হৈ যাওক আৰু মোক কক এই চাৰিটা বিকল্পৰ ভিতৰত কোনটো ক্ৰিয়া শব্দ ইউজ কৰাটো বা ব্যৱহাৰ কৰাটো ইয়াতে প্ৰযোজ্য হ'ব, শুদ্ধ হ'ব। Lots of answers already coming in. Zubin going for option A. Mona Lisa, Mimi, Deep, Deepak, Anusuya और कौन है? बहुत सारे option D. Midlin going for option B. B নহলে ক্লাস নকৰো স্যার কৈ দিছে। Midlin ইমান কনফিডেন্স আছে টার্মিনেটৰ আনসাৰটোত and বহুতে B কৈ আছে। Amit is going for has been. Amit, ये चीज देखो, has been कोई पहले जुड़ी always को वो बिसारे। Remember, everybody, listen to this. Has बोल के अगर आपको always जैसा ये adverb of time use करना है, जैसे कि adverbs of time जैसे कैसे words? Always, never, seldom, frequency বা টাইমৰ বেসিছত আপুনি কথা কব বিচাৰিছে কিমান সঘনাই হয় বস্তু এটা, ৰাইট? সদায় হয়, কেতিয়াও নহয়, কেতিয়াবা কেতিয়াবা হয়, seldom, rarely.
এনেকুৱা words যদি fit কৰিব আছে has আৰু been লিখিব যাওতে আপুনি সদায় has আৰু been ৰ মাজত লিখিব এনেকুৱা words বোৰ adverbs of time and adverbs of frequency especially adverbs of frequency যোনটো আমি AOF বুলিও কও adverbs of frequency সদায় has আৰু been ৰ মাজত লিখা যাব পিছত নহয় সো অমিত আপুনি কৈছিলে has been লিখিব বিচাৰিছে has been যদি ইয়াতে লিখি দিয়ে has been always লিখা হ'বনে নাই ভুল হৈ যাব has always been likhibo lagibo the word always the adverb of frequency will come between the words has and been remember has never been on time has always been on time has seldom been on time enekoi likhim etu likhi rakhok jare etu jibonot ketia pahuri na jay examot paharoto bade diok jibonot jate ketia pahuri na jay etu kotha next yare ma koi asu eta answer tu hobo those of you who are saying are correct midline koisle jate class 2 nokore jodi b to answer nohoy midline rest assured apuna answer to correct apuni class to koi thaibo paribo she is one of those who are always on time kele karon one of those koi pela apuni jetia who likhi dile as soon as you write the word who right you have ensured je yate verb to plural e ahibo lagibo kyo one of those who boli jetia koisu I am talking about those people I am now talking about these plural number of people eulokor kotha pati asu those who like music those who like art she is one of those who like art tamane moi kebajon manu kotha koisu euloke art bhal pae tar masot ekhete eson focus is on these people who like art but jodi moi eneke ko one of my friends tetia moi ki korim what if I say one of my friends who nilikha ke jodi ko বা এনেকৈ যদি কও he is one of my friends who তেতিয়া তো কব লাগিব he is one of my friends who live nearby কাৰণ মই এতিয়া who লিখিছো প্লুৰেলত কৈছো বাট যদি মই কও he is a friend who lives nearby তেতিয়া কম he is a friend who lives nearby he is a friend কাৰণ ইয়াতে মই he is a friend who লিখিছো not one of those who হেনেকে লিখা নাই কিন্তু এই one of মই সেকাৰণে হাইলাইট কৰিছে গুটে পাৰ্ট টু one of those who one of many who structure থাকিলে লগালগ plural verb লৈকে যাব number 12 neither the manager nor the employees is willing to accept the new policy फटाफट आंसर्स दे दो number 11 को क्रॉस करते हुए number 12 तक जाते हैं रीडिंग कॉम्प्रिहेंशन और क्वेश्चंस আছে vocabulary क्वेश्चंस আছে হিকিনলৈকে গৈ পাব আছে সো ফটাফট आंसर्स কিটা দি দিওক স্টুডেন্টস যাতে গ্ৰামাৰ খিনি কুইকলি আমি কভাৰ কৰি ল পাৰো আৰু গ্ৰামাৰ এই স্পিড টু মেইনটেইন কৰিব যাতে এক্সামতো গ্ৰামাৰ খিনি আপোনালোকে এটা ভালেখিনি স্পিডত একুৰেসি মেইনটেইন কৰি আগবাঢ়ি যাব পাৰে neither the manager nor the employees is willing to accept the new policy comprehension passage পঢ়ুতে টাইম লাগি যাব পাৰে এক্সামত হেকাৰণে আমি হেতুৰ কাৰণে টাইম বসাম আমি হেকাৰণে গ্ৰামাৰত যিমান পাৰো পেস মেইনটেইন কৰিম গ্ৰামাৰত বহুত টাইম নালাগে vocabulary অলপ ভাবিব লগিয়া হ'ব পাৰে ৰখি পেলাই comprehension পঢ়িবলে টাইম লাগি যাব লগিয়া হ'ব পাৰে কিন্তু grammar is something যোনটো পটাপট সলভ কৰিব পাৰি আৰু যদি আপোনাৰ কনসেপ্ট ঠিকে আছে কনসেপ্ট যদি কমপ্লিট ক্লিয়াৰ আছে তেনেহলে আপোনাক কোনো ৰখাব নোৱাৰে এখিনি কুইকলি সলভ কৰিবলে এখিনি কুইকলি সলভ কৰাৰ পৰা neither the manager nor the employees yes are willing are is the correct answer yate tamane error to code humai ase ei dokhorot ei verb to bhul use hoise karon neither nor aru either or sentences ot ami proximity rule to apply koru proximity rule mane hoise je the verb will agree with the subject which is closest to it yar usort kundu ase the employees which is plural jodi hoy ase tene hole mur ei verb to singular hobo nware I have to write are neither the manager nor the employees are willing to accept the new policy etue hoise proximity rule neither nor sentence hoy jehetuke neither nor likhisu neither the manager nor the employees plural subject to yate ase verb to usort so verb to yar logot agree koribo plural subject plural verb so therefore more answer to ki hol je error to code asile part c thumai asile error to so c is the answer coming to question number 13 vocabulary questions like ahi paisu porabot sao ki hobo answer diare choose the correct antonym for the given word be careful here yate synonym hoda na antonym hudi ase focus herai nabjabo ebila question ot pura focus rakhibo je ki hudise exactly biporit shobd lage ne samarthok shobd lage the word is entice students the word is entice peace repulse attract repeat an enticing proposition eneke jodi ko ingrazit কি বুঝাইছো তাৰ মানে এন্টাইজ কৰা মানে কি বুঝাইছো what is entice এন্টাৰ বিপৰীত শব্দটো তেনে হলে কি ক'ব পৰা যায় সঠিক ভাবে ক'ব গলে কোনটো হ'ব
The splendid marketing campaign for the movie enticed a huge crowd to the theaters. মই এটা সেন্টেন্সত দি দিছো আপোনালোকক এটা সেন্টেন্স মই জাস্ট অফ দ্য টিপ অফ মাই হেড মই এটা আপোনালোকক সেন্টেন্স বনাই দিছো. The splendid marketing campaign for the movie enticed a huge crowd to the theaters. তাৰমানে কি বুজাইছো তাৰমানে ইমানে বঢ়িয়া মাৰ্কেটিং কৰিছে সিনেমাখনৰ যে বহুত ডাঙৰ ক্ৰাউড এটা থিয়েটাৰছলৈকে মুভি হলছলৈকে আহি গৈছে মুভিখন চাবলৈ. তাৰমানে এণ্টাইজ কৰিছে মাৰ্কেটিং কেম্পেইনটোৱে মুভিখনলৈ মানুহখিনিক. তাৰমানে কি কৰিছে মানুহখিনিক এলিয়ৰ কৰিছে বা মানুহখিনিক এট্ৰেক্ট কৰিছে. ALLURE এট্ৰেক্ট আৰু নহ'লে এলিয়ৰ. আৰু বহুতে এট্ৰেক্ট আনচাৰটো দি আছে. এতিয়া মোক কথাটো কওক এইটো যে মই আণ্ডাৰলাইন কৰি পেলাই এই কাৰ চিনডাল দিলো এইটোৰ কিবা কাম কৰিলে নাই এইটো কিবা লাভ দিলে নাই আপোনালোকক নে এনেই জোন আউট হৈ পেলাই জাষ্ট ভিডিঅ'টো চাই আছে. যদি সেইটো কৰি আছে জম্বিজৰ নিচিনা নভবা নিচিন্তাকে জাষ্ট ভিডিঅ'টো চাই আছে যি দেখিছে কৈ গৈ আছে তে ভুল হৈ আছে. ডোন্ট বি জম্বিজ ৰাইট. ডোন্ট বি ৱৰ্ল্ড ৱাৰ জি কে জম্বিজ. ডোন্ট বি জম্বি লেণ্ড কে জম্বিজ. বি হিউমেন বিংছ. বিপৰীত শব্দ কৈছে অপজিট কৈছে. এণ্টাইজ মানে এট্ৰেক্ট কৰা হয়. এণ্টাইজ মানে এলিয়ৰ কৰা হয়. মোক বিপৰীত শব্দটো লাগে. তাৰমানে খেদাই দিয়া বা যোনটো বস্তুৰ পৰা মানুহ পলাই যায় যোনটো বস্তুৰ ওচৰত নাহে মানুহ. এট্ৰেক্ট কৰাটোতো ওচৰত আহিব. ৰিপালছ কৰাটোহে অঁতৰাই দিয়া হ'ব. যোনটো বস্তুৱে ৰিপালছ কৰে দেট ইজ দ্য অপজিট অফ দ্য থিং দেট এণ্টাইচেছ. কিবা এটা বস্তু যদি এণ্টাইজ কৰিছে তাৰমানে সি এট্ৰেক্ট কৰিছে তাৰ অপজিট যোনটো বস্তুৱে অঁতৰাইছে ৰিপালছ কৰাইছে. ৰাইট. ৰিপালছিভ বিহেভিয়াৰ বুলি কওঁ. ৰিপালছিভ বিহেভিয়াৰ কি হয় যোনটো ব্যৱহাৰে যোনটো আচৰণে মানুহক আপোনাৰ পৰা আঁতৰাই দিয়ে. সেনেকুৱা ব্যৱহাৰ যদি আপোনাৰ আছে সেইবিলাক ব্যৱহাৰ নিজৰ ভিতৰৰ পৰা আঁতৰাই দিব. সেইবিলাক ৰিপালছিভ হয়. সেইবিলাকে মানুহক আঁতৰাই দিয়ে. সেইটো এট্ৰেক্ট নকৰে মানুহক. ৰাইট. কুৱেশ্যন নম্বৰ 14 and one of the most repulsive behaviors আমাৰ সমাজত আমাৰ ইণ্ডিয়াত স্পেচিয়েলি যে আমি কিবা এটা খাবলৈ পেকেট এটা হাতত ল'ম পেকেটটো ফালি পেলাই হৈ যোৱাৰ পিছত তাৰপিছত একো নাচাওঁ আগে পিছে সোঁফালে বাওঁফালে একো নাচাওঁ এনেকৈ হাতখনৰ পৰা দলিয়াই দিম পেকেটটো. ইয়াতকৈ আৰু ৰিপালছিভ বিহেভিয়াৰ নাই. ইয়াতকৈ আৰু ৰিপালছিভ বিহেভিয়াৰ নাই এইখন পৃথিৱীত মোৰ মতে. চ' এই বস্তুটো আপোনালোকে যিহেতু ক্লাছ কৰি আছে আশা কৰিছোঁ এই বস্তুটো আপোনালোকে যিহেতুকে মোৰ ষ্টুডেণ্টছ হয় আপোনালোকে কমচে কম এই বস্তুটো কৰা নাই. কাইণ্ডলি এই বস্তুটো নকৰিব. মই আপোনালোকৰ বয়সৰ মানুহৰ পৰা এইটো একদম এক্সপেক্ট নকৰোঁ কাৰণ আপোনালোক হৈছে এই দেশখনৰ নেক্সট জেনেৰেশ্যনটো. নেভাৰ ডু দিছ. নেভাৰ ডু দিছ. যিমানে সৰু পেকেট নহওক কিয় যিমানে আপোনাৰ অসুবিধা নহওক কিয় এটা বস্তু হাতত লৈ থাকিবলৈ ডাষ্টবিন এটা বিচাৰি নোপোৱালৈকে হাতত লৈ থাকক ডাষ্টবিনটোত পেলাবগৈ. সৰু সুৰা পেকেট হ'লে পকেটত ভৰাই থ'ব গৈ পেলাই ডাষ্টবিনত পেলাবগৈ. অ'ত ত'ত নেপেলাব. জাবৰ জোঁথৰ অ'ত ত'ত নেপেলাব. আপোনাৰ দায়িত্ব হয়. লোকে কৰি আছে লোকক কৰিবলৈ আপুনি নকৰিব. চবেই কৰি আছে কাৰণে মই কৰা নকৰাৰ কিনো ডিফাৰেঞ্চ বনিব বনে. বুন বুন চে সাগৰ বনতাই বুলি কয়. এটোপাল এটোপাল পানীৰে সাগৰ বনি যায়. চ' আপোনাৰ কণ্ট্ৰিবিউশ্যনটোৰো বহুত মেটাৰ কৰে বহুত ভেলিউ আছে. ভেৰিটেবল চিননিম. এতিয়া সমাৰ্থক শব্দ লাগে ষ্টুডেণ্ট. যোনে যোনে যোৱাবাৰ কুৱেশ্যনটোত ভুল কৰিছিলে নম্বৰ 13ত ভুল কৰিছিলে এইবাৰ সমাৰ্থক শব্দই লাগে. এতিয়া আপুনি ক'ব পাৰে যে ভেৰিটেবলৰ মিনিং বা ভেৰিটেবলৰ আন এটা শব্দ আপুনি আনচাৰ দি দিব পাৰে. ভেৰিটেবল বুলি যোনটো কৈছোঁ তাৰমানে যোনটো বস্তুক আপুনি টেষ্ট কৰি চাব পাৰে ভেৰিফাই কৰিব পাৰে ডেট ইজ ভেৰিটেবল. যোনটো বস্তু অথেণ্টিক হয় যোনটো বস্তু জেনুইন হয় যোনটো বস্তু ৰিয়েল হয়. চ' দেৰ ফৰ চিননিমটো হ'ব অথেণ্টিক. ডিপ এনচিয়েণ্ট বা আইৰেচিবল আমাৰ আনচাৰ্ছ নহয়. ঠিক আছে অ'কে. এই শব্দটোৰ মিনিংটো কোনে দিব বিচাৰে মোক কমেণ্ট ছেকশ্যনত টাইপ কৰি দিব যে আইৰেচিবল. এইটোৰ উচ্চাৰণটো ইৰেচিবল নহয় হা আইৰেচিবল. আইৰেচিবলৰ আপুনি উচ্চাৰণটো শিকি থওক আৰু আইৰেচিবল আৰু লগতে মিনিংটো মোক কমেণ্ট ছেকশ্যনতে ভিডিঅ'টোৰ তলত জনাব যে আইৰেচিবলৰ মিনিংটো কি হয়. এই শব্দটোৰ আপুনি মোক মিনিংটো জনাব. Question number 15. What is the term for the study of ancient artifacts? One word substitution. এটা শব্দত প্ৰকাশ কৰিবলৈ কৈছে যে ancient artifacts পুৰণি আৰ্টিফেক্টছ বিলাক ষ্টাডি কৰাটো সেইখিনিৰ গৱেষণা কৰাটো এটা শব্দত আমি সেই ষ্টাডিটো কি বুলি কওঁ লজি ৱৰ্ডটো ইউজ কৰিছে. দ্য ৱৰ্ড লজি ইজ বেচিকলি ইউজড ফৰ ষ্টাডি কিবা এটা বস্তুৰ ষ্টাডি. গ্ৰাফিটো হৈছে একেধৰণে কিবা এটা বস্তুৰ ষ্টাডি এটা বা মেজাৰমেণ্ট এটা. চ' দেৰফৰ which would be the correct answer here students? Patafat batao.
Archaeology, yes, archaeology is the correct answer. Yate anthropology, paleontology বা ethnography আমাৰ answers নহয়. The ancient artifacts বুলি যেহেতুকে কৈছে ই related হয় archaeology লগত, right? ঠিক আছে? So next, আপোনালোকে হৰপ্পান civilization-ৰ বিষয়ে পঢ়িছে, ইণ্ডাছ ভেলী civilization-ৰ বিষয়ে পঢ়িছে, এই যে পুৰণি artifacts বিলাক বিচাৰি পাইছে, পুৰণি টাউন cities বোৰ বিচাৰি পাইছে, establishments বোৰ বিচাৰি পাইছে, কিহৰ থ্ৰুদি বিচাৰি পাইছে? Through the study of archaeology, ancient artifacts বিচাৰি পোৱা study-টো. A person who pretends to be what he or she is not. এজন মানুহ যোনটো বস্তু নহয় হেতু হোৱাৰ যেতিয়া ভাও জুৰে তেনেকুৱা মানুহ এজনক মই এটা শব্দত যদি বিবৰণ কৰিবলৈ যাবা তেওঁৰ এটা মই ডেসক্ৰিপচন দিবলৈ যাও হিপোক্ৰেট, ইম্পোস্টাৰ, ডিসিভাৰ, চাৰ্লটন কোনটো শব্দ ব্যৱহাৰ কৰিব পাৰিম গুটেকেইটা উচ্চাৰণ কৰি দিছো প্ৰনাউন্সিয়েশনস কেইটা হিৰক হিপোক্ৰেট, ইম্পোস্টাৰ, ডিসিভাৰ আৰু চাৰ্লটন কোনটো কাৰেক্ট হ'ব কোনবা কৈছে স্যাৰ মানি কাউন্টেবল নে আনকাউন্টেবল মানি ইজ আনকাউন্টেবল money countable nahi hai you do not count money in terms of one money two money simple kotha eta koisu students buji lok simple kotha eta koisu ekdom uju bostu eta koisu sohojor bostu eta koisu bhal gore buji lok je apuni eta bostuk jodi 1 2 ke gonibo nuare heitu bostuk apuni uncountable bulie dhori thok apuni jodi water directly water shobdotur logot jodi apuni tar agot 1 water 2 water logabo para nai 1 2 logabo para nai ভুল শুনিছে বা ভুল হয় বুলি গম পাইছে হেতু আনকাউন্টেবল বুলি ধৰক মানিক আপুনি 1 মানি 2 মানি কব পাৰিব নেকি নোৱাৰে সো देयरफॉर मनी इज अनकाउंटेबल अगर मैं 1 मनी 2 मनी बोल पाता तो मैं बोलता कि इट इज काउंटेबल मनी का আমি কেনেকৈ হিসাব কৰো we count it in currencies in values of currencies যে 100 rupees 50 rupees rupees বুলি কাউন্ট কৰিছো বা ডলাৰ্স বুলি কাউন্ট কৰিছো বা yen বুলি কাউন্ট কৰিছো কারেন্সি ভ্যালু এটা ইউনিট অফ মেজারমেন্ট দিবলগীয়া হৈছে যেনেকৈ পানীক দিবলগীয়া হৈছে লিটাৰস বুলি এটা ইউনিট অফ মেজারমেন্ট unit of measurement দিবলগীয়া হৈছে therefore I'm measuring I'm counting the currency I'm counting the amount I'm not counting the money itself বুজি পালে understood ठीक है so 1 money 2 money नहीं कर सकते so uncountable है money uncountable बोलोगे इसलिए monies नहीं बोलते I have lot of monies नको I have a lot of money कोबो or I have no money I have no monies বুলি নকয় আপুনি clear got it a person who pretends to be what he or she is not কি হ'ব hypocrite কৈছে কোনবাই hypocrite মানে যোনে নিজৰ কথাটোকে কাউন্টাৰডিক কৰে তে হিপোক্ৰিট কয় ঠিক আছে নট আ ডিসিভাৰ প্ৰিটেন্ডাৰ এজনক নকয় yes so হিপোক্ৰিট কোৱাটো ভুল হ'ব বহুতে হিপোক্ৰিট কৈ আছে The correct answer would be, yes, imposter বুলি কম. The correct answer here would be imposter. Among Us খেলিছে নে নাই কোনোবাই? Among Us খেলিছে নে নাই? Among Us game টো তাতে কি কৰে? You have to find the imposter, the one who is not one of you. So then just ভাও জুৰি আছে আপোনাৰ টিমমেট হোৱাৰ. সেই গেমটো তেনেকুৱা আছিল যে আপুনি বিচাৰি উলিয়াব লাগে আপোনালোকৰ টিমত দেখাত গুটেকেইটা একে থাকিব গুটেকেইটা আপোনাৰ মাজৰ যেনে লাগিব এটা গ্ৰুপৰ যেনে লাগিব বা তাৰ মাজত কোনবা এটা আছে যোন আপোনাৰ টিমৰ নহয় তাক বিচাৰি উলিয়াব লাগে that is you have to find the imposter তাৰ মানে যোনে ভাও জুৰি আছে যোনে প্ৰিটেন্ড কৰি আছে যে আপোনাৰ গ্ৰুপৰে হয় কিন্তু হি আপোনাৰ গ্ৰুপৰ নহয় তাৰ মানে যোনটো বস্তু নহয় হেতু হোৱা ভাও জুৰিছে হেতুকে আমি ক imposter বুলি ঠিক আছে ডিসিভাৰ বুলি তেতিয়া কম যোনে আপোনাক কিবা এটা বস্তু ঠগাইছে আপোনাক যদি ঠগাইছে তেতিয়া ডিসিভাৰ কম যদি নিজৰ কথাটোকে কন্ট্ৰাডিক্ট কৰা কাম এটা কৰিছে হিপোক্ৰিট বুলি কম যদি কিবা এটা কামৰ ক্ষেত্ৰত আপোনাক কৈছে যে মই কামটো পাৰো কিন্তু তেওঁ মিছা কৈ পেলাই সেই কামটো যোগদান দিছে সেই কামটো তেওঁ আসলতে নোৱাৰে স্কিল এটা আছে বা এবিলিটি এটা আছে বুলি তেওঁ কৈছে কিন্তু সেই স্কিলটো বা এবিলিটি তেওঁ একচুয়ালি নাই তেতিয়া আমি চাৰ্লটন বুলি কওঁ ঠিক আছে then we call them a charlatan ঠিক আছে so here the answer is imposter number 17 contrary শব্দটোৰ বিপৰীত শব্দটো লাগে contrary on the contrary বুলি কওঁ ন ইংৰাজীত আমি on the contrary তাৰ মানে contrary মানে কি বুজাও কন্ট্ৰাডিক্ট কৰা বা বিপৰীতে কিবা এটা বস্তুৰ বিৰুদ্ধে বা কিবা এটা বস্তুৰ বিপৰীতে কোৱাৰ নিচিনা হয় সো কন্ট্ৰাৰি বুলি ক'লে আমি বিপৰীত শব্দ কি ব্যৱহাৰ কৰিব পাৰো স্টুডেন্টস এটো কৈ দিয়ক अर्बेन एग्रीएबल अनप्लेजेंट डेस्पिकेबल कौन सा वर्ड यहां पे सही होगा बताओ कबीरे पूरा वीडियो गेमर लाइन लगाइ दिसे मोबाइल गेम्सर लाइन लगाइ दिसे फ्री फायर पबजी बैटलग्राउंड ML, Among Us, Clash of Clans, पूरा बढ़िया आरु कबीर बताओ और क्या मॉडर्न वॉरफेयर वगैरह क्या था वो कॉल ऑफ ड्यूटी वगैरह
মই আজিলৈকে ধৈৰ্য ধৰি পেলাই খেলিব নোৱাৰিলো কোনোটো ডাউনলোড কৰিবলৈ ধৈৰ্য নহল মোৰ সাইজ কেটা দেখি পেলাই পিসি গেমিং জেনাৰেশনৰ মানুহখিনিৰ সাগে নহব কেতিয়া ভালকৈ মোবাইল গেমিং কৰা নাজানো কোনবা যদি হৈছে ভাল কথা বাট মোৰটো নহয় পিসি গেমিং max to max ps agreeable contrary বুলি যেতিয়া কৈছো তাৰ মানে কিবা এটা বস্তুৰ against তাৰ মানে ধৰি লওক আপুনি মোক কিবা এটা কথা কৈছে মই মানি লোৱা নাই মই কন্ট্ৰাডিক্ট কৰি আছো আপোনাক I am on the contrary বা I am speaking I am saying something which is contrary to contradicting your thing or আপুনি কিবা এটা কৈছে মই কৈছো on the contrary I would like to believe this আপুনি এটো কব বিচাৰিছে বাট মই এটো বিশ্বাস কৰাটো এগ্ৰি কৰিম তাৰ মানে আমাৰ আইডিয়াস কেটা মিলা নাই বাট যেতিয়া এগ্ৰি হোৱা নাই তাৰ মানে আইডিয়াস কেটা তাৰ মানে যেতিয়া উল্টাটো কম তাৰ মানে মই ক'ব লাগিব যে দুইটা বস্তু এগ্ৰি কৰিছে that means these things are agreeable then it means that they are no longer contrary they are agreeable so B is the correct answer here number 18 লকে আগবাঢ়িছো কিবা যদি ডাউটস আছে স্টুডেন্টস আপোনালোকে মোক খুদিব আজি chat পুৰা উৰি আছে এক ধৰণে so মই সাগে সব কমেন্টস দেখা পোৱা নহব বাট একো নাই আপোনালোকে পিছলৈ কিয় ভিডিওটো শেষ হোৱাৰ পিছতো কমেন্টস দি দিব পাৰে মই তেতিয়া মই ডেফিনেটলি দেখা পাম কাৰণ কমেন্টস খিনি মই চেক কৰা হয় so yes batao Laksh Temple Run that I remember mini militia মনত আছে মই কলেজত থাকোতে mini militia students বিলাকে বহুত খেল থাকিছিলে লগ বন্ধুখিনিয়ে বহুত mini militia খেল থাকিছিলে but then খপকে নোহোৱা হৈ গল গেমটো aficionado শব্দটোৰ synonym লাগে কি হ'ব আনসাৰটো কক পটাপট কক কাৰণ মই জানো এইবিলাক words আপোনালোকে এতিয়ালৈকে ইতিমধ্যে পঢ়া হৈছে মই ক্লাছত পঢ়াই গৈছো এইবোৰ আপোনালোকে পঢ়া হৈছে এইবোৰ মই জানো I know you can basically solve these essay chutki mein so answer to মোক কেনেকৈ লাগে পটাপট aficionado মানে কি জিংকুৱে কৈ আছে trickster জিংকু make sure আপুনি daily আহে ক্লাছত daily আহিব ক্লাছত পিংকি daily আহিব ক্লাছত একদম পটাপট কৈ আছো yes আলবিয়ান আছে টেলিগ্ৰাম চ্যানেল আছে টেলিগ্ৰাম গ্ৰুপৰ লিংক প্ৰত্যেকটো ভিডিওৰ তলত কমেন্ট সেকশনত মই পিন কৰি দিয়া থাকে এইটো ভিডিও লাইভ ষ্ট্ৰীমটো শেষ হোৱাৰ পিছত within 5-10 minutes মই টেলিগ্ৰাম গ্ৰুপৰ লিংকটো কমেন্ট সেকশনত পিন কৰি দিম আপুনি জয়েন কৰিব পাৰিব তাতে মেটেৰিয়েলছ পাতি গুটেখিনি তাতে পাই যাব পিডিএফ সলভ পিডিএফ পাতি গুটেখিনি ট্ৰিকস্টাৰ ইজ নট দা আনসাৰ কোনবা এজনে ট্ৰিকস্টাৰ কৰিলে এটা গুটে মানুহে বৰখুন কৰি পেলাইছে কমেন্টছৰ বৰখুন আহি গৈছে ট্ৰিকস্টাৰ বুলি aficionado মানে ফ্যান হয় aficionado মানে এজন ফ্যান you are a fan of whatever you are a fan of Spider-Man movies you are an aficionado of Spider-Man movies বুজি পাইছে আপুনি অনুৰাগী আপুনি জুবিন গাৰ্গ অনুৰাগী ZZ fans বুলি কয় ন আপুনি you are an aficionado of Zubin Garg right so इसको याद रखो aficionado का मतलब है फैन सर के ऊपर मुंडी के ऊपर घूमने वाला फैन नहीं लेकिन जो आप ये बोलते हो ना जबरा फैन शाहरुख खान की मूवी आई थी तो वो वाली ठीक है तो यहाँ पे आंसर होगा ফ্যান বুলি নকৈ পেলাই ফ্যানৰ অন্য এটা শব্দ ক'ব পাৰো এজন মানুহে যদি একেবাৰে নিজকে অনুৰাগী হিচাপে নিজকে এক ধৰণে সমৰ্পণ কৰি দিছে কোনবা এটা আইডিয়াৰ আগত বা কোনবা এজন মানুহৰ আগত যে আই বিলিভ ইন ইউ এজ মাই আইডল ইউ আৰ আ ডিভোটি অফ দ্যাট ৰাইট আপুনি ডিভোটি বুলিও ক'ব পাৰে অন্য এটা শব্দ অলপ ষ্ট্ৰংগাৰ ৱৰ্ড এটাত আমি ডিভোটি বুলিও এক্সপ্ৰেছ কৰিব পাৰো সো ডিভোটি ইজ দ্য সিনোনিম কৈছে তো সো এইটো হ'ব ট্ৰিকস্টাৰ নহয় ট্ৰিকস্টাৰ নাহে ট্ৰিকস্টাৰ মানে কি যোনে ঠকবাজি কৰে যোনে কিবা ট্ৰিক কৰে সল কৰে নভিচ মানে বিগিনাৰ right agent mane madhyam karbar madhyamere kiba eta kam hoise that person is an agent of something right clear so devotee is the correct answer number 19 to mar hoy goise passage to now we are coming to passage ami grammar salu vocabulary kisman question salu etia ami ei passage to sam final question ei passage to sai pela ami yare pasta question solve kori aji rati karone hamori dim amar practice set to hek hobo daily practice amar cover hoy jabo ingrazir gutte kita topics ei cover kora hobo aji ei practice set to jetia apuni ei comprehension passage to correctly pori solve kori dia so students parabot porhok ইম্পৰ্টেন্ট বস্তুখিনি মাইন্ডত ৰাখক কি কি ইনফৰমেশন দিছে মই আগতেও কৈছো যে কেনেকুৱা বস্তু আমি চাব লাগে প্যাসেজত যদি স্ট্যাটিস্টিক্যাল ফিগাৰ কিবা দিছে হেখিনি চাব যদি কিবা টপিক মেনশন কৰিছে মেজৰ টপিকস কিবা মেনশন কৰিছে হে টপিকস কেটা আপোনালোকে নিজৰ মাইন্ডত হাইলাইট কৰা কেপাসিটিটো বিল্ড কৰক প্ৰেক্টিছৰ দিন কেটা এই প্ৰেক্টিছৰ দিন কেটা দে আপোনালোকে ফোকাস কৰক যে প্যাসেজ এটা পঢ়ি চাওতে চকু ফুৰাই চাওতে আপোনালোকে আইডেন্টিফাই কৰিব পাৰিছে চিনাক্তকৰণ কৰিব পাৰিছে যে ইম্পৰ্টেন্ট টপিকস কোন কেটা হয় গুৰুত্বপূৰ্ণ টপিকস কোন কেটা হয় এই প্যাসেজটোত কোড কি টপিক চেঞ্জ আইছে হে বস্তুটো আইডেন্টিফাই কৰিবলৈ শিকক আৰু হেতু কৰি উঠি যেটা কোৱেশ্চনস কেটা পঢ়িব আপোনাৰ কাৰণে প্যাসেজ টু আনসাৰস বিচাৰটো খুবেই ইজি হৈ যাব এটো ওয়ান প্যাৰাগ্ৰাফ প্যাসেজে হয় এটো একদম ছুটি প্যাৰাগ্ৰাফ এটা আছে সো এটো পঢ়ুতে আপোনালোকৰ একো লছ নাই এনেকা প্যাসেজ বিলাক মই সাজেষ্ট কৰো আপোনালোকে এক্সামত পঢ়ি দিব দীঘলীয়া বহুত দীঘলীয়া চাৰি প্যাৰাগ্ৰাফ মানৰ প্যাসেজ আইছে তেতিয়া নালাগে পঢ়িব এটা স্ক্যান এণ্ড স্কিম কৰিব বাট এইবিলাক ওয়ান প্যাৰাগ্ৰাফ প্যাসেজ ডাইৰেক্ট ভাবটো পঢ়িব আৰু মেইন টপিকস কেটা মাইন্ডত মনত ৰাখি থৈ দিব মই অলপ দেৰি সাইলেন্ট হৈ গৈছো যাতে আপোনালোকে সুস্থিৰমতে পঢ়িব পাৰে
1 মিনিট টাইম দিছো পঢ়ি লওক দেন আমি কোৱেশ্চনছ কেটা সলভ কৰিম हो गया डन सफिशिएंट टाइम यार इतना टाइम नहीं लगता स्कैन करने में पैसेज को पढ़ने में चलो मैं आपके साथ इसको पढ़ता हूं मैं शुरुआत से पढ़ रहा हूं ठीक है एंड आई विल गो ऑन हाइलाइटिंग फ्यू थिंग्स जस्ट टेक अ लुक द Amazon rainforest often referred to as the lungs of the earth plays a crucial role in regulating the world's oxygen and carbon dioxide levels बात कर रहे हैं पैसेज Amazon rainforest के बारे में उसको क्या बोलते हैं क्या नहीं बोलते बाद में देखेंगे यार काम क्या करता है ये ऑक्सीजन कार्बन डाइऑक्साइड लेवल्स मेंटेन करता है सो ऑक्सीजन कार्बन डाइऑक्साइड लेवल्स के बारे में बात हुआ है कि इसका इंपैक्ट है वहां पे स्पैनिंग ओवर 5.5 मिलियन स्क्वायर किलोमीटर्स এটা স্ট্যাটিস্টিক্যাল ফিগার দিছে সো মই না হাইলাইট কৰিছো যে যদি মোক কিবা এৰিয়াৰ কথা হলে কিমান এৰিয়া কিমান স্কয়াৰ কিলোমিটাৰ্স মই ইয়াতে বিচাৰি পাম সো নাও going on moving forward it is home to an incredibly diverse range of flora and fauna despite its importance the Amazon is facing severe deforestation next topic etu amar yate introduce hoise je severe deforestation hoi ase forest khon etu eta important topic notun eta topic introduce korise etu highlight kori thoi disu primarily due to kihor karone hoise etu yate likise kihor karone hoise moi eta pohi na thaku moi just janisu yate list ekhon di those kihor karone hoise loga hole pohim questions sai pelai jodi dekhu je etu loga hoise ki reasons of deforestation hoi ase jodi na lage etia iman in depth pohi na thaku scientists warn that if the current rate of deforestation continues the rainforest could reach a tipping point leading to irreversible damage of the ecosystem so a severe deforestation to kiyo hoise aru etu soli thakile ki hobo ei gutekhini yat likha ase ma buji palu te etu related kiba jodi question ahe mo directly second half of the passage oleke ahi jam conservation efforts last bostu eta notun topic eta je a deforestation ki hor karone se ki hoise eblak likhise eta koise conservation for efforts ki diase conservation efforts are being made by various organizations to protect this vital region but these efforts require global support and cooperation to be truly effective to amane effective hobole ki lagibo amak duta important bostu point out kori dise global support lagibo aru cooperation lagibo hoi gol that is it that is the passage moi yellow color already mark kori disu highlighted points keta sai log apnaloge jibilak habi asle hebilakor logot milise nai odorkari bostu besi mark kori na thakibo brain to besi load ni dibo passage solve korte exam or etu hanikarok he hobo just make sure je apnaloge important topics keta highlight kori hoise gom paise code topic change hoise passage to code topic to change hoise etu identify koru bahut dangor skill যে ইয়াতে Amazon rainforest introduction to দিছে ইয়াতে Amazon rainforest বিষয়ে কথা পাতিছে তাৰপিছত ডিফৰেষ্টেশনৰ টপিক লৈকে আহি গল ডিফৰেষ্টেশনৰ বিষয়ে কথা পাতিছে লাষ্টত গৈ কনজাৰভেশন এফৰ্টছ লৈকে আহি গল থ্ৰী টপিকস Amazon rainforest deforestation conservation efforts that's it এই তিনটা বুলেট পইণ্টছত এই গুটে প্যাসেজ টু কমপ্লিট মই কভাৰ আপ কৰিব পাৰো নাও coming to the questions let's take a look at the questions students one by one number 1 to 5 পটাপট answers বিলাক দিয়ক আৰু let's try to complete this quickly what is the Amazon rainforest often referred to as and why Amazon rainforest কি বুলি কোৱা হয় আৰু কিয় এটো কোৱেশ্চন যদি হুদিছে আমি একদম স্টাৰ্টিং অৰ লাইন লৈকে যাও কাৰণ Amazon rainforest বিষয়ে ইয়াতেই কথা পাতিছে ইন্ট্ৰোডাকশন ইয়াতেই দিছে the Amazon rainforest often referred to as the lungs of the earth that is the answer to হৈছে এইটো lungs of the earth ঠিক আছে so my answer has to be option क्या होगा obviously the answer is option B और क्या ही होगा yes or no the lungs of the earth because it regulates oxygen and carbon dioxide levels ami highlight korisu je oxygen levels or carbon dioxide levels or impact eta pelai Amazon rainforest so therefore the lungs of the earth into inverted commas or d2 asle passage to starting ote so therefore that is the answer clear baki aur kuch dekhna nahi hai ye sab alag anshan cheeze likh ke rakha hai ebilak ami sabole na jao question number 2 what are the primary causes of deforestation in the Amazon rainforest primary reasons of deforestation options why na moi question to porisu matro aru moi ki korim etia moi jam deforestation or kotha jot likhile passage to taloke ubhoti pelai etia pohisam bhalkoi exactly ki reasons dit hoise passage to e hetu more answer hobo hetu answer hisabote moi tally korisam options keta filter korim hetu hisabote so let's go back to the passage and see deforestation or reason ki dia asile je severe deforestation due to
কি টপিকছৰ কাৰণে কি ইভেন্টছৰ কাৰণে লগিং এগ্ৰিকালচাৰ এণ্ড মাইনিং এক্টিভিটিজ এইকেইটাৰ কাৰণে ডিফৰেষ্টেশ্যন বহুত বেছি হৈ আছে চ' মোৰ আনচাৰ হ'ব লগিং এগ্ৰিকালচাৰ এণ্ড মাইনিং চ' দেৰফৰ মাই আনচাৰ ইজ বুজি পাইছে পাৰ্থ কেয়াৰফুল আপুনি বি গৈ আছে চি ইজ দ্য আনচাৰ ক'তো ক্লাইমেট চেঞ্জ নেচাৰেল ডিজাষ্টাৰ্ছৰ কথা লিখাই নাই পেছেজটোত ক'তো লিখা নাই পঢ়ি চাই আহিলোঁ আমি ক'তো লিখা নাই সেইটো কথা ৰেষ্ট অফ ইউ গোয়িং ফৰ চি কাৰেক্ট ठीक है सो बी केयरफुल एवरीबॉडी बी केयरफुल बी माइंडफुल हियर दिमाग को थोड़ा फोकस करो शांत रखो और फोकस करो व्हाट कुड हैपन इफ द रेट ऑफ डिफॉरेस्टेशन इन द अमेजन कंटिन्यूज কি হ'ব পাৰে যদি ডিফৰেষ্টেশ্যনটো কন্টিনিউ হৈ থাকে আকৌ প্যাসেজলৈকে উভতি যাও ডিফৰেষ্টেশ্যনৰ এফেক্টছ খিনি ক'ত লিখা আছে সেইখিনি পঢ়ি চাও ডিফৰেষ্টেশ্যনৰ কথা এইখিনিতে লিখা গৈছিল এইখিনিতে ক'ৰবাত পাম প্ৰথমতে আমাক ক'লে কিহৰ কাৰণে ডিফৰেষ্টেশ্যন হৈছে এফেক্টছ খিনি কথা এতিয়া আমি পঢ়িবলৈ পাম যে সাইন্টিষ্ট warned that if the current rate of deforestation continues the rainforest could reach a tipping point leading to irreversible damage to the ecosystem. এইখিনিয়ে আনসাৰ এই এক লাইন কথা আমাৰ আনসাৰ হয় যে irreversible damage পিনে গুছি যাম আমি the ecosystem will reach a tipping point and we will have irreversible damage এনেকুৱা এটা পইণ্টলৈকে গৈ পাম য'ত যিমানখিনি হানি কৰা হ'ল ইকোসিস্টেমটো সেইখিনি আৰু উভতাই ল'ব নোৱাৰিম তাৰ পৰা আকৌ তাক ৰিকভাৰ কৰাব নোৱাৰিম সো মোৰ আনসাৰটো কি হ'ব লাগে the rainforest will expand hell no. The ecosystem could suffer irreversible damage? Yes, makes sense. The deforestation rate will decrease? Not at all. The biodiversity will increase? Absolutely not. So therefore my answer is B. Clear? Kiba difficult bostu jen lagise ebilak bahut kiba difficult bostu kori asu direct passage ot ji dia ase hetur hisabote answer ulai asu eko difficult bostu nohoy bahute RC kori belai bhoy khai thake ठीक है ये वाले RC से मत डरो जिससे डरना है वो दूसरा आरसी है ये वाला आरसी नहीं है वो आरसी से डरो उससे दूर रहो इससे कोई प्रॉब्लम नहीं है किसी को ठीक है क्वेश्चन नंबर 4 व्हाट डू कंजर्वेशन एफर्ट्स टू प्रोटेक्ट द अमेज़न रेन फॉरेस्ट रिक्वायर टू बी ट्रूली इफेक्टिव व्हाट डू कंजर्वेशन एफर्ट्स टू प्रोटेक्ट द अमेज़न रेन फॉरेस्ट रिक्वायर टू बी ट्रूली इफेक्टिव কনজারভেশন এফৰ্টছৰ কথা কোট কৈছিলে একদম লাষ্টত প্যাসেজটোৰ হেকত কৈছিলে সো আমি ডাইৰেক্টলি আলেকে আহি যাও কনজারভেশন এফৰ্টছ আৰ বিং মেড বাই দ্য ভেৰিয়াছ অৰ্গানাইজেশনছ বাট দিস এফৰ্টছ ৰিকুৱায়াৰ মই মাৰ্ক কৰি থৈছো সো গ্লোবাল সাপোৰ্ট এণ্ড কোঅপাৰেশন লাগিব সো देयरफॉर আমাৰ আনসাৰ হ'ল গ্লোবাল সাপোৰ্ট এণ্ড কোঅপাৰেশন কোট লিখা আছে কোনটো অপচনত লিখা আছে ডাইৰেক্ট প্যাসেজত আছিল এই কোৱেশ্চনটোৰ আনসাৰটো হুমাই global support and cooperation that's it k second lagi ase answer to ulaute passage to jeta buji thoi risu code ki likha ase moi passage to besi porhiyo swa na apologe nije rekise moi just code ki ase moi hetu eta mind map ekhon banai disu that's the mind map technique scanning and skimming and mind mapping it je mind map ekhon banai disu je passage to amuk to area etu kotha goise passage to amuk to area etu topic or bikhoy goise passage to tamuk to area hetu topic or kotha koa ase that's it information to jodi loga hoise question to jodi mok hey particular information to khudise moi just hey part of the passage loke jump mari jam মই কনজারভেশনৰ কোৱেশ্চনটো চাবলৈ যাওতে মই কি বাকি জায়গা বিলাকলৈকে গৈছো নেকি এবাৰো গৈছো নেকি এইবিলাকলৈ অহাই আমি সিধা এটুলৈকে আহিছো যে টপিকটো কি আছিল কনজারভেশন এফৰ্টছ আগতে সেইকাৰণে মই হাইলাইট কৰিছো মাইন্ডত যে মই জানো যে কনজারভেশনৰ কথা এইখিনিতে লাষ্টৰ পিনে গৈছে ইয়ালৈকে আহিম বাকিখিনি চাই টাইম ওয়েষ্ট নকৰোৱে লগালগ ওলাব আনসাৰ্স ক্লিয়াৰ ঠিক আছে লাষ্ট वाला কোৱেশ্চন है which statement best summarizes the passage আৰু এনেকুৱা কোৱেশ্চনৰ কাৰণে প্যাসেজটো পঢ়ি চোৱাটো ভাল হয় যেতিয়া আপোনাক এনেকুৱা সাবজেক্টিভ কোৱেশ্চন সুধে যে প্যাসেজটোক সামাৰাইজ কৰিবলৈ বা সংক্ষিপ্তভাৱে বিতংভাৱে লিখিবলৈ আপুনি ইয়াতে কি কৰিব পাৰে কোনটো সেন্টেন্স ইউজ কৰিব পাৰে কোনটো স্টেটমেন্টে বেস্ট সাসিংক্ট ডেসক্ৰিপচন এটা দি আছে সামাৰাইজ কৰি দি আছে এই প্যাসেজটো The Amazon rainforest is a large area that does not need conservation efforts. The Amazon rainforest is crucial for the Earth's health but is under threat from deforestation. Conservation efforts are sufficient to protect the Amazon rainforest. The Amazon rainforest is primarily threatened by climate change and urbanization. Apuni passage to পঢ়ি কি পঢ়িলে আপুনি কক মোক আনসাৰ দুইটা কি হ'ব Yes. চাওক যদি কাৰবাৰ আনসাৰটো ডি যেন লাগিছে কাৰণ মই ডি এটা দুটা জায়গা দেখা পাইছো দুজন মানে বি ডি কৈ আছে আপুনি মোক এটা কথা কওক কৰবাত প্যাসেজটোত কৰবাত আমাৰ টপিক কেটা কি গৈছিল Amazon rainforest মই আপোনাক তিনটা বুলেট পইণ্টছত সাম আপ কৰাই দিছো নাই গুটে প্যাসেজটো Amazon rainforest ফাৰ্স্ট পাৰ্টত Amazon rainforestৰ ডেসক্ৰিপচন দিছে নেক্সট পাৰ্টত সিভিয়াৰ ডিফৰেষ্টেশ্যনৰ কথা কৈছে ডিফৰেষ্টেশ্যন গছ কাটাকাটিৰ কথা কৈছে থাৰ্ড পাৰ্টত কনজারভেশন এফৰ্টছৰ কথা কৈছে এই তিনটাই টপিক তাৰ বাহিৰে একো কথাই পাতা নাই প্যাসেজটো সো देयरफॉर
ইয়াতে কৰবাত প্যাসেজটোত আমি ক্লাইমেট চেঞ্জৰ দৰে বস্তু বা আৰবানাইজেশনৰ দৰে টপিকৰ কথা পাইছো নেকি নাই পাছো ডি কেনেকৈ হ'ব আনসাৰ ডি কবই নোৱাৰে আপুনি ডি হ'বই নোৱাৰে আনসাৰ কাৰণ প্যাসেজত এইবিলাক কথা উলুৱাই নাই এইটো প্যাসেজত উলুৱাই নাই ৰাইট সো এইটো আনসাৰ বুলি নকবই conservation efforts are sufficient হয় জানো এই মাত্ৰ শুনে এটা কোৱেশ্চনৰ আনসাৰ দি আহিলো হে যে conservation efforts sufficient নহয় sufficient হবলে আৰু গ্লোবাল সাপোৰ্ট আৰু কোঅপাৰেচন লাগিব সো সিও হ'ব নোৱাৰে আনসাৰ সি টো কাটক এই মাত্ৰ নিজে কোৱেশ্চন এটা আনসাৰ দি আহিছে যে হেতু sufficient নহয় বুলে conservation efforts তে কিয় আপুনি কব যে sufficient হয় বুলি are sufficient কেনে ক the Amazon rainforest is a large area that does not need conservation কিয় না লাগিব conservation ডিফৰেষ্টেশন হৈ পিনে গুটেখন জলি গৈ আছে কাটা কাটি হৈ জুই লাগিছে এমেজনৰ নিউজ আহিছে জুই লাগি আছে বুলি আমি তাৰ মাজত কনজাৰভেশন এফৰ্টস নালাগে বুলি কলে হ'ব জানো ভুল সো থাকিল কি obviously answer has to be B none of the other options will be the answer বুজি পাইছে এবিলাকত ভুল হ'বই নোৱাৰে এইবিলাকত ভুল কৰিবই নোৱাৰে আপুনি you cannot make errors in these kind of questions these are scoring questions এইবিলাক আপোনাৰ ডাইৰেক্ট scoring questions হয় ডাইৰেক্ট আহিব কোৱেশ্চনটো পঢ়িব প্যাসেজটোৰ পৰা আনসাৰ ওলাইছে আৰু টিক কৰিছে এইবিলাকত ভুল হ'বই নোৱাৰে ইয়াতে যদি 5/5 নাপাই ষ্টুডেন্টস নহবই সো যদি পাৰা নাই পাঁচটা কোৱেশ্চনৰ ভিতৰত পাঁচটা কাৰেক্ট কৰিব পাৰা নাই এটাও যদি ভুল গৈছে ষ্টুডেন্টস ডেইলি প্ৰেক্টিস প্ৰত্যেক দিনাই মানডে টু স্যাটাৰডে ডেইলি প্ৰেক্টিস আমাৰ এই চেনেলটোত এই ডেইলি প্ৰেক্টিস পেপাৰ ক্লাसेস কিটা লাইভ চাওক ৰেকৰ্ডেড চাওক মুঠতে চাওক ক্লাसेস কিটা কৰক এটেন্ড কৰক আৰু প্ৰেক্টিস ৰেগুলাৰ ৰাখি থাকক PDF সলভ PDF টেলিগ্ৰাম গ্ৰুপৰ লিংকত পাই যাব টেলিগ্ৰাম গ্ৰুপৰ লিংক আমাৰ কমেন্ট সেকশনত পিন কৰি দিম মই ঠিক আছে সো আজিৰ কোৱেশ্চন যেগিটা আছিলে নেক্সট ক্লাছত আকৌ লগ পাম ADRE এৰ সফলতা বেচটো বৰ্তমান 30 জুলাইৰ পৰা ষ্টাৰ্ট হ'বলৈ গৈছে আপোনালোকে 30 জুলাইৰ পৰা ADRE সফলতা বেচটো জয়েন কৰক যদি আপোনালোকে কমপ্লিট সাকসেস টাৰ্গেট বিচাৰি আছে এবাৰতে ক্ৰ্যাক কৰি ADRE পৰীক্ষাটো এবাৰ চাকৰিটো লৈহে এৰিম এই সফলতা বেচটোৱে আপোনাক বহুত কাম দিব আপোনাৰ এই সপোনটো পুৰা কৰোতে আৰু এই টাৰ্গেটটো এচিভ কৰোতে সফলতা বেচত আপোনালোকে কমপ্লিট লাইভ ক্লাसेस উইথ 24/7 ৰেকৰ্ডেড ফেসিলিটি লগতে টেষ্ট সিৰিজ ই-বুকস আৰু কাৰেন্ট এফেয়াৰ্সৰ কমপ্লিট স্পেশাল এডিশন আপডেট এটা আপুনি পাই যাব আৰু লগতে 97টা 57টা আপুনি মক টেষ্ট সিৰিজ আৰু 92 খন ই-বুক 92 ই-বুক স্টুডেন্টস হেমালি নাম্বাৰস নহয় আৰু ইন্টাৰেক্টিভ ক্লাसेस obviously টিচাৰছৰ লগত 1-to-1 আপুনি কথা পাতি ক্লাसेस কৰিব পাৰিব হেণ্ডআউটস থাকিব প্ৰত্যেকটো ক্লাছত ক্লাছ নোটস থাকিব আৰু তাৰ উপৰি সেমিনাৰ আৰু টপাৰ টক্স এট অফলাইন সেন্টাৰস আপোনালোকে আমাৰ অফলাইন সেন্টাৰত আহি পেলাই ডাইৰেক্টলি এই প্ৰিভিয়াস আমাৰ যোনবোৰ ADRE ষ্টুডেন্ট আছিল যোনে টপ কৰিছে এক্সামটো তেওঁলোকৰ পৰা আপোনালোকে ডাইৰেক্টলি ডিসকাশন কৰি পেলাই তেওঁলোকৰ লগত কথা পাতি পেলাই সেমিনাৰত আপোনালোকে পাৰ্টিসিপেট কৰি পেলাই ডাইৰেক্টলি 1-to-1 কমিউনিকেট কৰি পাৰিব যে তেওঁলোকে কেনেকৈ প্ৰিপেয়াৰ কৰিছিল তেওঁলোকৰ ষ্ট্ৰেটেজিজ কি আছিল আৰু তেওঁলোকৰ কি এডভাইস আছে সেই গুটেইখিনি আপোনালোকে অফলাইন ফেসিলিটিজ পাই যাব আমাৰ পৰা এই গুটেইখিনি আমাৰ আদৰ 24/7 ৰ এই ব্যাচটোত সফলতা ব্যাচ ক্লাसेस ষ্টাৰ্ট হৈছে অতি সোনকালে 30 জুলাইৰ পৰা দেৰি নকৰিব hurry up and join this batch আৰু যদি কিবা কোৱেৰিজ আছে আপোনালোকে এই নম্বৰটোত ফোন কৰিব পাৰিব এই নম্বৰটো দিয়া আছে স্ক্ৰিনশ্বট কৰি ল'ব পাৰিব গুটেই স্ক্ৰিনখন আৰু এই গুটেই কোৰ্সটো अवेलेबल আছে আমাৰ আদৰ 24/7 ৰ এপত আৰু এপত আপোনালোকে কোৰ্সৰ উপৰিও এই মক টেষ্ট সিৰিজও পাই যাব আৰু ADRE কমপ্লিট 5খন কিতাপৰ বুক কিটো পাই যাব ইয়াতে আপোনালোকে GK ম্যাথছ ইংলিশ ৰিজনিং কম্পিউটাৰ গুটেইখনৰ কিতাপ পাই যাব আৰু লগতে মক টেষ্ট সিৰিজত সম্পূৰ্ণ মক টেষ্ট 120টাতকৈ অধিক মক টেষ্ট লগতে কাৰেন্ট এফেয়াৰ্স কমপ্লিট ওয়ান লাইনাৰ্স আৰু প্ৰেক্টিস পেপাৰস পাই যাব যোৱা 6 মাহৰ কমপ্লিট কাৰেন্ট এফেয়াৰ্সৰ আপডেটস এই গুটেইখিনি আদৰ 24/7 ৰ এপত अवेलेबल আছে কোড কেটা লিখি ৰাখক আপোনালোকে কোডটো জানি থলে এই কোৰ্সেস বা মক টেষ্ট যেতিয়া জয়েন কৰিব বা বুক কিটস লব আপোনালোকে লোৱেষ্ট প্ৰাইসত জয়েন কৰিব পাৰিব এট দা হাইয়েষ্ট ডিসকাউন্ট আপোনালোকে এইখিনি এচিভ কৰিব পাৰিব লৈ লব পাৰিব সো Y577 টো মোৰ কোড হৈছে ফৰ দা কোৰ্সেস আপোনালোকে যেতিয়া কোৰ্স জয়েন কৰে কোৰ্সেসৰ কাৰণে Y577 কোডটো ইউজ কৰিব পাৰে আৰু যদি আপোনালোকে কোৰ্সেসৰ উপৰি বা কোৰ্সেসৰ বাহিৰে মক টেষ্ট বা বুক কিটস জাতীয় আমাৰ ষ্টাডি মেটেৰিয়েল ক্ৰয় কৰে Y577 কোডটোৰ হেকত S alphabet to add কৰিব আৰু এটো মনত ৰাখাটো সুবিধা হয় কাৰণ মোৰ নামটোই শুভম সো আপোনালোকে S alphabet to লাষ্টত এড কৰি দিলো Y577S ইয়াতে আপোনালোকে মক্স আৰু বুকছৰ কমপ্লিট ডিসকাউন্ট পাই যাব এই কোডটো ইউজ কৰি क्योंकि पढ़ेंगे साथ साथ with Shubham Sir's code Y577 আৰু এটো হৈছে মোৰ ইংলিশ ডেভেলপমেন্ট কোর্স ইংলিশ with Shubham Sir ইংলিশ ডেভেলপমেন্ট কোর্স যোনে যোনে ইংৰাজীত নিজকে উইক বুলি ভাবে বা উইক বুলি নিজকে অনুভৱ কৰি পাইছে এক্সামত আপোনাৰ কনফিডেন্সটো ব্ৰেক হয় ইংৰাজীৰ কাৰণে join this batch today English development course আপোনালোকৰ কাৰণে কমপ্লিট ক্লাसेस অপেক্ষা কৰি আছে ইংৰাজীৰ সম্পূৰ্ণ গ্ৰামাৰ ভোকাবুলাৰি গুটেই কনসেপ্টস আপোনালোকৰ ক্লিয়াৰ হৈ যাব এক্সামটোৰ বাবে আৰু সম্পূৰ্ণ কনসেপ্টস ক্লিয়াৰ হৈ যাব লাইফৰ বাবে এই কোৰ্সটো জয়েন কৰাৰ পিছত এইটো কোৰ্সৰ বেনিফিট ষ্টুডেন্টস ইতিমধ্যে পাইছে আপোনালোকেও জয়েন কৰি ডিফাৰেন্সটো নিজে ফিল কৰিব কাম জয়েন দ্য কোৰ্স এন্ড এক্সপেৰিয়েন্স দ্য ডিফাৰেন্স ফৰ yourself Y577 এই কোডটো আপোনালোকৰ কাৰণে available আছে আৰু Y577S কোডটো available আছে এই কোড কিটা লিখি ৰাখিব আৰু ব্যৱহাৰ কৰিব যেতিয়া আপোনালোকে আদৰ 347 এপৰ পৰা
যিকোনো কোৰ্স বা মক টেষ্ট বা বুকস এভেইল কৰে ক্লাছ টাইমিংস ইউজুৱেল টাইমিংস 5 PM হয় সোমবাৰৰ পৰা শনিবাৰলৈকে কিবা ক্লাছ টাইমিংত চেঞ্জ থাকিলে আপোনালোকে আমাৰ ইউটিউব চেনেলতে গম পাই যাব আৰু মই গ্ৰুপছ বিলাকতো জনাই দিম আৰু ইয়েস আজিৰ ক্লাছটো দি ভাল পাইছে ষ্টুডেণ্টছ hit the like button share the session with your friends and your relatives those who are preparing for this exam আৰু লগতে শেয়াৰ কৰি দিয়াৰ লগতে সেশনটো কমেন্ট সেকশন মোক জনাব এটা যে ওয়াৰ্ড কৈছিলো irascible তাৰে মিনিংটো বিচাৰি পালে নাই হেতু মোক কমেন্টছত জনাব আৰু কিবা কোৱেৰিজ থাকিলে কমেন্টছত ধৰিব পাৰে সাবস্ক্ৰাইব কৰা নজৰ চেনেলকে তল ৰঙা সাবস্ক্ৰাইব বাটনটো জিলিকি আছে smash that subscribe button and stay tuned to ADRE 24/7 Northeast পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা আৰু ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাম নেক্সট ক্লাছত এভৰিবডি ডেইলি প্ৰেক্টিস পেপাৰ নম্বৰ 3 খন লৈ পেলাই until then take care